আমাৰ মৰমৰ মিষ্টাৰ মুকেশ আম্বানীজীয়ে আমাক এতিয়াৰ পৰা প্ৰায় এটা বছৰৰ আগত মাত্ৰ 1500 টকাত এটা ফোন মুকলি কৰি দিছিল মানে এটা ফোন আমালৈ আগবঢ়াইছিল এইটো সকলোৱে হয়তো চিনি পায় বহুতৰ হাতত হয়তো মোবাইলটো আছেও নমস্কাৰ বন্ধুসকল মই দীপে আপোনাক আমাৰ এমপি চেনেলটো এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো চাওক এতিয়াৰ পৰা প্ৰায় এবছৰ আগতে মুকেশ আম্বানীজীয়ে যেতিয়া আমাৰ কাৰণে এই 1500 টকীয়া জিঅ' 4G ফোনটো আগবঢ়াই দিছিল তেতিয়াৰ পৰা এই ফোনটো বহুত পপুলাৰ হৈছিল আৰু সেইবাবে এতিয়া বহুতৰ হাতত এই মোবাইলটো দেখিবলৈ পোৱা যায় সো 1500 টকাত ইমানখিনি মানে 1500 টকাত এটা 4G ফোন চলাবলৈ পোৱাৰ পাছতো ইমানখিনি সা সুবিধা পোৱাৰ পাছতো বা সকলোৰে মনত এটা আশা আছিল যে এই মোবাইলটোত যদি হোৱাটছআপ আৰু হটস্পটটো থাকিলহেঁতেন তেন্তে মোবাইলটো নিশ্চয় আৰু ভাল হ'লহেঁতেন আৰু সেইকাৰণে বহুতে হয়তো মোবাইলটো কিনিবলৈ আহিও নিকিনাকৈ ঘূৰি গৈছিল আৰু এই ঘূৰি যোৱা কথাটো শুনি আমাৰ আম্বানীজীৰ অন্তৰত হয়তো অলপ দুখ লাগিছিল মানে বেয়া লাগিছিল আৰু বেয়া লগাৰ বাবে তেওঁ হয়তো কথা দিছিল যে তেওঁ অতি সোনকালে এই জিঅ' মোবাইলটোত হোৱাটছআপ আৰু হটস্পট আমাৰ বাবে আগবঢ়াই দিব আৰু তেওঁ কথা দিয়া মতেই আমি অলপ দিনৰ আগৰ পৰা আমাৰ জিঅ' মোবাইলটোত আমি আমাৰ হোৱাটছআপটো ব্যৱহাৰ কৰিব পাৰিছোঁ আৰু ব্যৱহাৰ কৰি আহিছোঁ ঠিক সেইদৰে হোৱাটছআপটো দিয়াৰ দৰেই হটস্পটটো আজিৰ পৰা নহয় কালিৰ পৰা মানে জানুৱাৰী 6 তাৰিখৰ পৰা আমাৰ এই জিঅ' মোবাইলটোৰ বাবে মুকলি কৰি দিলে আৰু আমি এই জিঅ' মোবাইলটোত হটস্পটটো ব্যৱহাৰ কৰিবৰ কাৰণে ছেটিংছলৈ গৈ ছফ্টৱেৰটো আপডেট দিব লাগিব আৰু আপডেট দিয়াৰ লগে লগে এই জিঅ' মোবাইলটোত হটস্পটৰ আনন্দ ল'ব পাৰিম চ' আপোনাৰ যদি এতিয়ালৈকে আপোনাৰ মোবাইলটো ছফ্টৱেৰ আপডেট অহা নাই তেনেহ'লে 2 এদিন ধৈৰ্য ধৰক নিশ্চয় আহিব 2 এদিনৰ ভিতৰতে হোৱাটছআপটোৰ ক্ষেত্ৰত যেনেকৈ 2 এজনে সোনকালে ব্যৱহাৰ কৰিব পাৰিছিল 2 এজনৰ ক্ষেত্ৰত দেৰি হৈছিল ঠিক তেনেদৰে হটস্পটটোৰ ক্ষেত্ৰতে হ'ব পাৰে 2 এদিন ধৈৰ্য ধৰি দিয়ক আৰু ইমান দিন ধৈৰ্য ধৰিলে যেতিয়া আৰু 2 এদিন ৰ'ব পাৰিব দিয়কচোন বাৰু চ' যেতিয়া আহিব তেতিয়া 2 এদিনৰ ভিতৰত ছফ্টৱেৰটো আপডেট দিয়ক হটস্পটৰ মজা লওক ইণ্টাৰনেট শ্বেয়াৰিঙৰ মজা লওক চ' ইউজ কৰক ডাটা এতিয়া বাকী টকাখিনিও ইউজ কৰিব পাৰিব কিমান খৰচ কৰিব এতিয়া চবফালে ডাটা আৰু চ' ইমানেই আৰু ক'বলগীয়াখিনি ইমানেই আছিল আৰু নাই আৰু চ' আজিলৈ ভিডিঅ'টোত ইমানেই যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে নজনা সকলো কথাখিনি জানিবলৈ পায় আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাইডত থকা ঘণ্টাটো যেন বজাই থৈ যায় অতি সোনকালে আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম চ' আজিলৈ ইমানেই বাই থেংক ইউ